নমস্কাৰ ছাত্ৰছাত্ৰীসকল, তো আজি মই তোমালোকক দিম ছাত্ৰছাত্ৰীৰ বাবে 15 দিনীয়া ছয়খন সমল। এইখনৰ মই তোমালোকক সমাজ বিজ্ঞানটো দিম আজি। অ'কে, এইখনৰ সমাজ বিজ্ঞানটো মই আধাটো তোমালোকৰ কাৰণে বনাই দিছোঁ। যদিহে তোমালোকে সেই ভিডিঅ'টো মোৰ বনোৱা ভিডিঅ'টো চোৱা নাই, তেতিয়াহ'লে তোমালোকে ইয়াত আই বাটন দেখা পাইছা, তোমালোকে ইয়াৰ পৰা চাই লোৱা। তেতিয়াহ'লে তলত ডিচক্ৰিপশ্যনত লিংকটো দিয়া আছে, তাৰ পৰা তোমালোকে চাই ল'ব পাৰা। অ'কে, তো ছাত্ৰছাত্ৰীসকল, আজি আমি প্ৰথমতে শিকিম ছাত্ৰছাত্ৰীৰ বাবে 15 দিনীয়া ছয়খন সমল। এইখনৰ তোমালোকক মই শিকাই দিম আগতে, অকণমান তোমালোকে ধৈৰ্য ধৰা। অ'কে ছাত্ৰছাত্ৰী, তোমালোকৰ নামটো লিখিবা, তোমালোকে শ্ৰেণীৰ নামটো তোমালোকে ইয়াত লিখি দিবা। অ'কে, তাৰপিছত তোমালোকে বিদ্যালয়ৰ নামটো ইয়াত তোমালোকে লিখি দিবা। তাৰপিছত তোমালোকে কি কৰিবা চোৱা, তোমালোকে ইয়াত তোমালোকে শিক্ষকৰ ফোন নম্বৰ, মানে তোমালোকে যোনটো তোমালোকে শিক্ষকে তোমালোকৰ প্ৰথম ক্লাছটো এটেণ্ড কৰে, যোনটো শিক্ষকে তোমালোকৰ প্ৰথম ক্লাছটো শিকায়, সেইটো শিক্ষকৰ নামটো লিখিবা আৰু তাৰ ফোন নম্বৰটো, সেই শিক্ষকটোৰ ফোন নম্বৰটো লিখিবা। যদিহে তোমালোকৰ অনলাইন ক্লাছ আছে, তোমালোকে নিশ্চয় জানিবা। তো এইখিনি তোমালোকৰ কি হৈ গ'ল, কমপ্লিট হৈ গ'ল ছাত্ৰছাত্ৰীসকল। এতিয়া তোমালোকৰ কাৰণে আমি প্ৰশ্নশালালৈ আগবাঢ়োঁ। তো ছাত্ৰছাত্ৰীসকল, তোমালোকে কি কৰিবা, প্ৰথমৰ পৰা লাষ্টলৈকে ভিডিঅ'টো চাই থাকিবা, তেতিয়াহে তোমালোকে এইবোৰ লিখিব পাৰিবা। আৰু যদিহে প্ৰথমৰ পৰা লাষ্টলৈকে তোমালোকে ভিডিঅ'টো নচাবা, তেতিয়াহ'লে মোৰ ৰিস্ক নহ'ব যে তোমালোকে এইবোৰ বুজি নাপালা বা তোমালোকে এইবোৰ নম্বৰটো যিখিনি আছিল এইখনত সেইখিনি তোমালোকে নাপালা। অ'কে, তো বোলা ভিডিঅ'টো আজি দেৰি নকৰি আমি আৰম্ভ কৰোঁ। মই তোমালোকক কৈ দিছোঁ আগতে যে এইবোৰত কি কি আছে। তো এইবোৰত কি কি আছে মই সকলোবোৰ তোমালোকক আগতে কৈ দিছোঁ। অ'কে, মেমে আগতে এইটো ভিডিঅ' বনাই আছিল, এইটো বনাই আমাৰ চেনেলটো এইটো ভিডিঅ' বনাই আছে, এইবোৰ সকলোবোৰ মই দি থৈ দিছোঁ। তোমালোকক কেই নম্বৰটোলৈ দিছোঁ মই তোমালোকক কৈ দিওঁ। তোমালোকক মই একদম 3 নম্বৰটোলৈ সকলোবোৰ দি দিছোঁ। অ'কে, মই তোমালোকক এই 3 নম্বৰটো তোমালোকে দেখিছা, এই 3 নম্বৰটো সকলোবোৰ মই দি থৈ দিছোঁ। সেইকাৰণে তোমালোকক আজি মই ষ্টাৰ্ট কৰিম তোমালোকক 4 নম্বৰটোৰ পৰা। অ'কে, 4 নম্বৰটো কি আছে এইটো আমি চাওঁ আহা। এতিয়া ছাত্ৰছাত্ৰীসকল, তোমালোকে ইয়াত চোৱা, তোমালোকে ষষ্ঠ শ্ৰেণীৰ 5 নম্বৰ হলৰ পৃষ্ঠাত 124 ইয়াৰ পৃষ্ঠাত থকা প্ৰাচীন ভাৰতৰ মানচিত্ৰৰ সহায়ত বুদ্ধদেৱে তেওঁৰ মতামসমূহক প্ৰচাৰ কৰা স্থান বিচাৰি উলিয়াবা। বৰ্তমান এই স্থানসমূহ ভাৰতৰ অন্তৰ্গতনে মতে, মানে তোমালোকক ছাত্ৰছাত্ৰীসকল মই বুঢ়িয়াকৈ বুজাই দিম, কাৰণ ইয়াত তোমালোকে যদিহে 5 নম্বৰ হলৰ পৰা এখন মেপখন তোমালোকে আঁকি দিয়া, তোমালোকৰ একোৱেই নহ'ব। অ'কে, আৰু ছাত্ৰছাত্ৰীসকল, তোমালোকে জানিব বিচাৰিছা নেকি যে তোমালোকৰ এই যে তোমালোকৰ আছে এইখনত, তোমালোকক যে মই দি আছোঁ এইখনৰ, তোমালোকৰ 15 দিনীয়া সমলখনৰ, এই 15 দিনীয়া সমলখনত তোমালোকৰ কিমান নম্বৰ থাকিব, কিমান নম্বৰ তোমালোকৰ এইখনত থাকিব, তোমালোকে কিমান নম্বৰ যদিহে গোটাই লিখা তোমালোকে কিমান নম্বৰ লাভ কৰিব পাৰিবা। অ'কে, সেইবোৰ যদিহে তোমালোকক লাগে, তোমালোকে মোক হোৱাটছ কমেণ্ট কৰা। অ'কে, ছাত্ৰছাত্ৰীসকল, এতিয়া আহোঁ আমি, এতিয়া তোমালোকে চাবা ইয়াত আমাৰ এইটো যে দিছে তোমালোকৰ এইটোৰ এনচাৰটোলৈ এতিয়া আমি আহোঁ। অ'কে, এইটোত এখন আমি মেপ আঁকি তোমালোকক বঢ়িয়াকৈ দেখাই দিম। তো ছাত্ৰছাত্ৰীসকল, বোলা আমাৰ মেপখনলৈ। তো ছাত্ৰছাত্ৰীসকল, তোমালোকে ইয়াত চোৱা, তোমালোকৰ কাৰণে এইখন মেপখন আহি গৈছে। ইয়াত তোমালোকৰ এইখন মেপৰ পৰাই মই তোমালোকক সকলোবোৰ বুজাই দিম, তোমালোকে এইখন মেপ আঁকিব নালাগে। অ'কে, মই তোমালোকক বঢ়িয়াকৈ বুজাই দিম, তোমালোকে চাই ল'বা। তোমালোকৰ চোৱা এই পেজ নম্বৰটো তোমালোকৰ কিমান, এই পেজ নম্বৰটো তোমালোকে চাই লোৱা, পেজ নম্বৰটো তোমালোকে 128। অ'কে, এইখন তোমালোকে ওলাই লোৱা, তাৰপিছত তোমালোকে বুজি পাবা সকলোবোৰ বস্তু। অ'কে ছাত্ৰছাত্ৰীসকল, তো বোলা এতিয়া তোমালোকক আমি বুজাই দিওঁ। তো ছাত্ৰছাত্ৰীসকল, তোমালোকে ইয়াত কি কৰিবা চোৱা, তোমালোকে এইখন যে তোমালোকে দেখিছা, অ'কে এইখন তোমালোকে দেখিছা, এইখনত তোমালোকে প্ৰথম তোমালোকৰ এইখনত কি কৰিব লাগিব, তোমালোকে এইখন এনেকৈ এখন মেপ তোমালোকে এইখন আঁকিব লাগিব। অ'কে, তোমালোকে এইখন ইয়াত এনেকৈ এখন মেপ আঁকি দিবা, তোমালোকে কেনেকৈ আঁকিব দিয়ে লাগে সকলোবোৰ মই তোমাক দেখাই দিওঁ। অ'কে, তো ছাত্ৰছাত্ৰীসকল, এতিয়া প্ৰায় মই এখন তোমালোকৰ কাৰণে আঁকি দিলোঁ, তোমালোকে এনেকৈ এখন মেপখন আঁকি দিবা। অ'কে, এনেকৈ তোমালোকে এখন মেপখন আঁকি দিবা, তোমালোকে এনেকৈ ভালকৈ এখন মেপ আঁকি দিবা, এনেকৈ মই যেনেকৈ তোমালোকক দেখাই দিছোঁ। ইয়াত চোৱা, তোমালোকে অলপমান সৰু কৰি মই তোমালোকক দেখাই আছোঁ, এইখন এনেকৈ তোমালোকে আঁকি দিবা। অ'কে ছাত্ৰছাত্ৰীসকল, এতিয়া তাৰপাছত তোমালোকে কি কৰিবা চোৱা, তোমালোকে এতিয়া তোমালোকে কৰিব লাগিব। তো ছাত্ৰছাত্ৰীসকল, তোমালোকে ইয়াত চাবা, তোমালোকে যে এইখিনি দিছে, অ'কে এইখিনি ইন্দ্ৰুত মথুৰা কৌশল, এইখিনি যে তোমালোকৰ এইবিলাক যে দিছে তোমালোকৰ, এইবিলাক তোমালোকৰ এইখিনিৰ পৰা তোমালোকৰ এইখিনিলৈকে তোমালোকে চাবা ইয়াত ছাত্ৰছাত্ৰীসকল, তোমালোকৰ এইখিনিৰ পৰা, অ'কে তোমালোকে চোৱা এই তোমালোকৰ এইখিনিৰ পৰা এইখিনিলৈকে মেইন বস্তু, তোমালোকে এইখিনি এনেকৈ আস্থানি দিবা। অ'কে, এনেকৈ তোমালোকে এইখিনি আস্থানি দিবা, তাৰপিছত তুমি কি কৰিবা, এইখিনিত তোমালোকে এনেকৈ আস্থানি পেলাই তোমালোকে মানে তোমালোকৰ এইখন আগতে গোটেই মেপখন আঁকি ল'বা। মই তোমালোকক দেখাই দিওঁ তোমালোকে কেনেকৈ, তোমালোকে প্ৰথম কি কৰিবা, এইখন তোমালোকে গোটেই মেপখন দেখিছা, এইখন গোটেই, মই ৰঙা চিনখিনি কোৱা নাই, এইখন গোটেই মেপখন তোমালোকৰ সকলো, এইখন গোটেই মেপখন তুমি আঁকি ল'বা। গোটেই মেপখন তুমি আঁকি লোৱাৰ পাছত তোমালোকে কি কৰিবা চোৱা, ইয়াত যে মই ৰঙা ৰঙা তোমালোকক দাগ দিছোঁ, এইডাল তোমালোকে এনেকৈ আঁকি ল'বা। অ'কে, গোটেই মেপখন তোমালোকে এনেকৈ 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 গোটেই মেপখন আঁকি ল'লা, আঁকি লোৱাৰ পাছত তোমালোকে কি কৰিবা, এই যে মাজত এইখন মই আঁকি দিছোঁ তোমালোকৰ ৰঙা ৰঙা, এইখন তোমালোকে
তারপর তোমালোকে এইখন আঁকিবা সবাই তোমালোকে এইখন ওকে এইখন তোমালোকে রাঙা রাঙা দেখিছা এইখন তোমালোকে প্রথম আঁকি দিবা এই গোটেই মেপখন আঁকার পিছত মাজত তোমালোকে এনেকৈ আঁকি দিবা তারপর তোমালোকে ইয়াৰ মেইন বস্তুখিনি মই তোমালোকক কৈ দিওঁ চাৰ্টত দিয়া তোমালোকে চাবা ইয়াৰ মেইন বস্তুখিনি হ'ল আমাৰ ইখিনিৰ পৰা তোমালোকৰ ইখিনিলৈকে অ'কে ইয়াত আমাৰ বহুত মানে আমাৰ যিখিনি তাত কৈছে সেইখিনি সকলোবোৰ আছে ইয়াত ইখিনিত অ'কে তোমালোকে এইখিনি এনেকৈ দি দিবা অ'কে চাৰ্টত দিয়া তোমালোকক মই গুগল ক্ৰম মেপতো তোমালোকক আঁকি দেখাই দিওঁ ইয়াত চোৱা চাৰ্টত দিয়া তোমালোকক মই গুগল ক্ৰম মেপতো আঁকি দেখাই দিওঁ তো আমি অলপমান ইয়াত যাব লাগিব তোমালোকে চোৱা আমি এইখিনিত যাব লাগিব অ'কে এইখিনি অলপমান আমি জুম কৰি পেলাই যাওঁ তাৰপাছত ইয়াতো আমাৰ এখন আছে তোমালোকে এইখন ফটো মাৰি তোমালোকে দিব নালাগে তোমালোকক মই বাছ এইখিনি বুজাই দিছোঁ অ'কে তুমি সেইখনতে তোমালোকে বহি দেখাই আঁকি লোৱা আঁকি লোৱাৰ পাছত সেইখনতে তোমালোকৰ আছে মই তোমালোকক এইখিনি বাছ তোমালোকে বুজি পাবা অ'কে তোমালোকে এইখিনি বুজি পাবা এইখিনি তোমালোকে লিখি লোৱা অলপ আমি জুম কৰোঁ তোমালোকে চোৱা তাৰপিছত তোমালোকে এইখিনি জেগাখিনি দেখিছা নেকি এইখিনি এইখিনি চোৱা তোমালোকে এইখিনি অ'কে এইখিনি জেগাখিনি আমাৰ তোমালোকৰ এটা বিশ্ব পাঠশালা হয় তোমালোকৰ বিশ্ববিদ্যালয় তো এইখিনিয়ে তোমালোকৰ বিশ্ববিদ্যালয় হয় তোমালোকে চাই লোৱা এইখন আমাৰ অসমৰ মেপখন হয় এইখন ভাৰতৰ মেপখন হয় তাৰপাছত ইয়াত আমাৰ বিশ্ববিদ্যালয়খন এইখিনিত আছে ইয়াত চোৱা তোমালোকৰ ছাত্ৰীসকল মই তোমালোকক অলপমান ইয়াত দেখাই দিছোঁ অ'কে ইয়াত তোমালোকৰ আছে ইয়াত কি আছে তোমালোকৰ এইখিনি জেগাত অ'কে এইখিনি জেগাত তোমালোকৰ আছে এইখিনিত তোমালোকৰ সাৰনাথ আছে এইখিনিত তোমালোকৰ সাৰনাথ আছে অ'কে এইখিনিত তোমালোকে এইখিনিও চাই লোৱা তেতিয়া তোমালোকে টিচাৰে সুধিলে এইখিনি তোমালোকে উত্তৰটো দিব পাৰিবা অ'কে তো এতিয়া নেক্সট কুৱেশ্যনটোলৈ আহিলোঁ আমি তো এইটো মই দিলোঁ কমপ্লিট কৰি তোমালোকে চোৱা এইটো মই তোমালোকক দিলোঁ কমপ্লিট কৰি এইটো তোমালোকক কমপ্লিট কৰি দিলোঁ মই তাৰপিছত তোমালোকক মই তিনি নম্বৰটো কমপ্লিট কৰি দিলোঁ ইয়াত তোমালোকে তিনি নম্বৰটো মই তোমালোকক কমপ্লিট কৰি দিলোঁ এতিয়া মই তোমালোকক চাৰি নম্বৰটো কমপ্লিট কৰি দিলোঁ অ'কে এতিয়া তাৰপিছত তোমালোকক এতিয়া পাঁচ নম্বৰটো মই কমপ্লিট কৰোঁ এতিয়া অ'কে তো পাঁচ নম্বৰটো শুদ্ধ উত্তৰ বাছি উলিয়াওঁ ইয়াত দিছে তোমালোকে চোৱা শুদ্ধ উত্তৰ বাছি উলিয়াওঁ কতো আমাৰ কি আছে তোমালোকে এক নম্বৰটো চাওঁ আমি এক নম্বৰটো কি দিছে চোৱা তোমালোকে মহাবীৰ তপস্যাৰ অন্তৰ লাভ কৰা কেৱল অৰ্থ অ'কে কেৱল অৰ্থ তো এইটো কি হ'ব তোমালোকৰ তোমালোকে অলপ ভাবি চাইছা এইটো তোমালোকৰ কি হ'ব এইটো তোমালোকৰ ইয়াৰ এনচাৰটো হ'ব চোৱা তোমালোকে ইয়াত চাৰিটা অপশ্যন তোমালোকৰ দিয়া আছে জিতিন ৰায় ইয়াত সৰ্বজ্ঞ ইয়াত আত্মজ্ঞান ইয়াত বৰ্মাজ্ঞ চাৰ্টত দিয়া ইয়াৰ আমাৰ অপশ্যনটো হ'ব অপশ্যন গ অপশ্যন গটো হ'ব তোমালোকৰ এইটো তোমালোকে লিখি দিয়া অ'কে এইটো তোমালোকে এইটো লিখি দিয়া আত্মিক জ্ঞান এইটো হ'ব আমাৰ এতিয়া দুই নম্বৰটো কি দিছে ছাত্ৰ অকল চোৱা তোমালোকে দুই নম্বৰটো দিছে যে ইয়াত তোমালোকে গৌতম বুদ্ধৰ জন্ম বৃদ্ধি প্ৰাপ্তি আৰু মহাপৰিণীতি ব্ৰাণ ঘটিছিল তো ছাত্ৰ অকল ইয়াৰ এনচাৰটো তোমালোকৰ হ'ব তোমালোকে চোৱা গ নম্বৰটো দিছে মাঘ মাহৰ পূৰ্ণিমাত খ নম্বৰ দিছে তোমালোকৰ বহাগ মাহৰ পূৰ্ণিমাত গ নম্বৰ দিছে তোমালোকৰ আঘোণৰ পূৰ্ণিমাত আৰু ঘ নম্বৰ দিছে আমাৰ কাতি মাহৰ পূৰ্ণিমাত তোমালোকৰ কোনটো হ'ব ইয়াৰ অপশ্যন অপশ্যন তোমালোকৰ ইয়াৰ হ'ব খ নম্বৰটো বহাগ মাহৰ পূৰ্ণিমাত অ'কে বুদ্ধ আৰু মহাপৰ্তনীত ঘটিছিল বহাগ মাহৰ পূৰ্ণিমাত তোমালোকে বহাগ মাহৰ পূৰ্ণিমাত বুলি লিখি দিয়া তাৰপিছত ছাত্ৰীসকল এতিয়া তিনি নম্বৰটো চাবা তোমালোকে তিনি নম্বৰটো দিছে যে তলৰ অসম তোমালোকে চাবা ইয়াত তলৰ কোনটো অসম জনগোষ্ঠীৰ আজিও বৌদ্ধ ধৰ্মৰ উপন্যাস কৰে ছাত্ৰীসকল ইয়াত তোমালোকে ইয়াত দিছে আহোম খমিচিং তিৱা আৰু খামতি তোমালোকৰ ইয়াৰ কোন এনচাৰটো কিন্তু হ'ব তোমালোকে চাবা এনচাৰটো হ'ব তোমালোকৰ খামতি এইটো তোমালোকে এইটো লিখি লোৱা অ'কে এইটো তোমালোকে লিখি লোৱা ছাত্ৰীসকল ইয়াত তোমালোকে খামতিটো লিখি লোৱা তো ছাত্ৰীসকল এতিয়া আমি আহিলোঁ চাৰি নম্বৰটোলৈ চাৰি নম্বৰটোত চোৱা তোমালোকে কি দিছে বুদ্ধদেৱে তেওঁৰ মাতাসমূহক প্ৰথমে প্ৰচাৰ কৰিছিল মাতাসমূহক প্ৰথম প্ৰচাৰ কৰিছিল এইটো তোমালোকৰ হ'ব তো ইয়াত তোমালোকৰ দিছে বৌদ্ধ গায়ত ইয়াত তোমালোকৰ শৰাংখনাত ইয়াত তোমালোকৰ কপিলা বস্তুত ইয়াত তোমালোকৰ তৎশিলাত তো এনচাৰটো তোমালোকৰ হ'ব চোৱা তোমালোকে এনচাৰটো তোমালোকৰ হ'ব তৎশিলাত এইটো তোমালোকে লিখি লোৱা অ'কে ছাত্ৰীসকল তো এতিয়া আমাৰ ভিডিঅ'টো বহুত লম্বা হৈ গৈছে তোমালোকে জানাই তোমালোকক তিয়াক অলপ ছিক্সটো অ'কে চমু টকা লিখাই তো এইটো তোমালোকক মই নেক্সট ভিডিঅ'টো দি দিম তো ছাত্ৰীসকল বহুত আমাৰ ভিডিঅ'টো লম্বা হৈ গৈছে তো আজিৰ কাৰণে এইখিনি ছাত্ৰীসকল ভিডিঅ'টো কেনে লাগিল তোমালোকে মোক নিশ্চয় ক'বা ছাত্ৰীসকল যদিহে তোমালোকক সকলোবোৰ তোমালোকক এইটো চেপ্টাৰটো লাগে চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি থ'বা ছাত্ৰীসকল আজিৰ কাৰণে এইখিনিয়ে জয় হিন্দ জয় ভাৰত তো ছাত্ৰীসকল আৰু নেক্সট ভিডিঅ'ত লগ পাম